নিশ্চয়কৈ সমগ্ৰ ৰাজ্যতে এতিয়া আয়ুষ্মান কাৰ্ডৰ জৰিয়তে বিনামূলীয়া চিকিৎসা লাভ কৰা ৰোগীসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। মংগলদৈতো যিসকল ৰোগী আয়ুষ্মান কাৰ্ডৰ জৰিয়তে চিকিৎসা লাভ কৰিম বুলি আশা কৰিছে সেইসকল ৰোগীৰ মাজত এতিয়া হাহাকাৰ লাগিছে। মই উপস্থিত আছোঁ মংগলদৈত, আৰু মংগলদৈত যিসমূহ নাৰ্ছিং হোম আছে, এই নাৰ্ছিং হোমসমূহত ৰোগীসকল আহিছে যদিও তেওঁলোকে কিন্তু চিকিৎসা লাভ কৰা নাই, কাৰণ আয়ুষ্মান কাৰ্ডৰ জৰিয়তে যি চিকিৎসা লাভ কৰা ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। আপুনি পৰিয়াল লৈ আহিছে? হয়, মই পৰিয়াল লৈ আহিছোঁ। আয়ুষ্মান কাৰ্ডখন লৈ আহিছোঁ, আয়ুষ্মান কাৰ্ড লৈ আহিছোঁ, লগত আছে। এতিয়া কি কি হৈছে যে মই আয়ুষ্মান কাৰ্ডৰ যিটো সুবিধা পাম বুলি আশা কৰি ইয়াত আহিছিলোঁ, কিন্তু আহি চাওঁ যে মোৰ যেতিয়া এই 5 লাখ টকা যিটো বিনামূলীয়া আয়ুষ্মান কাৰ্ড আছিল, সেই কাৰ্ডটো আজিৰ পৰা একচেপ্ট নকৰা হ'ল। এতিয়া মই পানী ধাৰণ ওচৰৰ অৱস্থাত পৰি গৈছোঁ। মই এতিয়া মোৰ এই ফেমিলিৰ কেনেকৈ এই আৰোগ্য চিকিৎসাৰ পৰা মই মুক্ত পাম, মই তাকে ভাবি আছোঁ। গতিকে কি কি বেমাৰ হৈছে আপোনাৰ? গল ব্লাডাৰ ষ্টোন হৈছে, গল ব্লাডাৰ ষ্টোন। আগতে গল ব্লাডাৰ ষ্টোন আয়ুষ্মান আছিলে? আগতে আহিছিলে, এতিয়া বন্ধ কৰিছে। আপুনিও আয়ুষ্মান কাৰ্ডৰ জৰিয়তে সেৱা লাভ কৰিম বুলি ভাবিছিলে? হয়। মোৰ ঘৰ কবিৰালি। কি হৈছে মানে হেৰি, মাৰ গল ব্লাডাৰ ষ্টোন হৈছিলে। মই ভাবিছিলোঁ হেৰি আয়ুষ্মান কাৰ্ড আছে, আয়ুষ্মান কাৰ্ড হিচাপে আমি বিনামূলীয়া হ'ব বুলি কৈছিলে চৰকাৰে, সেই হিচাপে এতিয়া কৈছে যোৱাকালিৰ পৰা আয়ুষ্মান কাৰ্ড নাখাতে। সেইকাৰণে মানে আমাৰ নিম্ন শ্ৰেণীৰ মানুহবিলাকৰ বহুত প্ৰব্লেম হৈছে। এনেকুৱা যদি চৰকাৰে ইমান সুবিধা দিয়াৰ পিছত যদি আকৌ মাজতে বন্ধ কৰি দিয়ে, তেতিয়া আমাৰ নিচিনা নিম্ন শ্ৰেণীয়ে কেনেকৈ চলিব? আয়ুষ্মান কাৰ্ডৰ জৰিয়তে তেওঁলোকে যিসমূহ চিকিৎসা আচলতে বিনামূলীয়াভাৱে লাভ কৰে, সেই সেৱা এতিয়া বন্ধ কৰি দিয়াৰ লগে লগে এইসকল ৰোগীৰ মাজত হাহাকাৰ অৱস্থা সৃষ্টি হৈছে। কি ক'ব চৰকাৰক যিহেতু বন্ধ কৰি দিয়াৰ ফলত এতিয়া, কাৰণ মংগলদৈ যিসমূহ চিকিৎসালয় চৰকাৰী চিকিৎসালয় তাত কিন্তু এইবিলাক সুবিধা নাই। এতিয়া মই প্ৰধানমন্ত্ৰীক এটাই মই আহ্বান জনাব খুজিছোঁ, অতি শীঘ্ৰে আমাৰ যিটো নেকি আয়ুষ্মান কাৰ্ড আছে, এইটো আগৰ দৰে ৰাইজক লাভান্বিত কৰাৰ কাৰণে মই অনুৰোধ জনালোঁ। নিশ্চয়কৈ এইসকল ৰোগী আৰু তেওঁলোকে ৰোগীৰ পৰিয়াল, এইসকল ৰোগীৰ পৰিয়ালে তেওঁলোকে আয়ুষ্মান কাৰ্ডৰ জৰিয়তে যি বিনামূলীয়া সেৱা লাভ কৰি আছিলে, এই সেৱা বন্ধ কৰি দিয়াৰ লগে লগে এই ৰোগীসকলৰ, এই পৰিয়ালসকলৰ মাজত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। আমি চিকিৎসালয়খনৰ চিকিৎসক আছে ৰূপম মহন্ত, চিকিৎসক ৰূপম মহন্ত, আমি তেওঁলোকৰ ওচৰত যাবলৈ চেষ্টা কৰিম, জানিবলৈ চেষ্টা কৰিম যিহেতু এই যি আয়ুষ্মান কাৰ্ডৰ জৰিয়তে যি সেৱা, চিকিৎসা সেৱা বিনামূলীয়াকৈ তেওঁলোকে দি আছিল, কিন্তু এতিয়া স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিহেতু বন্ধ কৰি দিয়া হৈছে, বন্ধ কৰি দিয়াৰ লগে লগে তেওঁলোকক সেই যি সেৱাসমূহ বন্ধ কৰি দিছে, কাৰণ নিৰ্দেশনা আছে তেওঁলোকলৈকো। আপোনাৰ পৰা জানিব বিচাৰিছোঁ আচলতে কিহৰ কাৰণে বন্ধ কৰি দিয়া হ'ল সেৱাটো? আচলতে আমি গম পোৱা নাই কিহৰ কাৰণে বন্ধ কৰি দিয়া। মঙলবাৰ দিনা গধূলি 4টামান বজাত মোলৈ এটা মেছেজ আহিলে যে এইখিনি আমাৰ আয়ুষ্মানৰ যিখিনি আমাৰ সচৰাচৰ যিখিনি কমন বেমাৰ হয়, গল ব্লাডাৰ, এপেণ্ডিক্স, হিষ্টেক্টমি মানে জৰায়ু অপাৰেশ্যন, সেইবিলাকে আমাৰ সচৰাচৰ কমন অপাৰেশ্যন, সেইকেইটা বন্ধ কৰি দিলে। কিছুমান ছুপাৰ স্পেচিয়েলিটি এতিয়া, আগতে যিমানকেইটা আছিলে আমাৰ 1700-1800টা কেছৰ ছাৰ্ভিচেছ আছিলে, এতিয়া দে হেভ ৰেষ্ট্ৰিক্টেড ইট টু 293 কেছেছ। সেইকেইটাত সেই 293 ভিতৰত গল ব্লাডাৰ নাহে, এপেণ্ডিক্স নাহে, হিষ্টেক্টমি নাহে, আৰু সাধাৰণ যিবিলাক বেমাৰ আই চি ইউৰ যিবিলাক মেনেজমেণ্ট সেইবিলাক বন্ধ কৰি দিলে, অকল চি ভি এটো ৰাখিছে, কেনেকুৱা ধৰণৰ কিছুমান। এতিয়া আমিতো মঙলবাৰে গম পাওঁতে মইতোতো বুধবাৰৰ কাৰণে অপাৰেশ্যনৰ কাৰণে পেচেণ্ট ভৰ্তি কৰি দিছিলোঁ, এতিয়া এপ্ৰুভেল নাপাওঁতে পেচেণ্টবিলাকক ছুটি দি দিবলগা হৈছে। ছুটি দি দিবলগা হৈছে মানে তেওঁলোকে বিনামূলীয়া ট্ৰিটমেণ্ট কৰিবলৈ আহিছিলে, ঘপককেতো আৰু পইচাটো যোগাৰ কৰিব নোৱাৰে। আৰু তোমালোকে জানাই এইখিনি জেগাটো কেনেকুৱা, মানুহৰ ছ'চিঅ' ইকনমিক কণ্ডিশ্যনটো খুবেই বেয়া। এতিয়া পেচেণ্ট এটাক যদি মই কওঁ আপোনাক অপাৰেশ্যনত 30-35 হাজাৰ টকা লাগিব, সেইখিনি পইচা যোগাৰ কৰিবলৈ যিখিনি চিকিৎসা আপোনালোকে এতিয়া ধৰক বিনামূলীয়াভাৱে দি আছিলে স্বাস্থ্য বিভাগৰ ফালৰ পৰা জৰিয়তে, আচলতে এই চিকিৎসা খৰচ কিমানমান পৰে? নৰ্মেলি এতিয়া গলব্লাডাৰ এটা 30-35 হাজাৰ টকা পৰে, হিষ্টেক্টমি এটা সেই সিমানেই পৰে, এপেণ্ডিক্স এটা 30-28 হাজাৰ। এই ইমান টকা এতিয়াতো এগৰাকী সাধাৰণ লোকৰ কাৰণে সম্ভৱ নহয়। সেইটোৱে, এতিয়া গলব্লাডাৰ কাৰোবাৰ গলব্লাডাৰ অপাৰেশ্যন, এতিয়া তাক 30, মই কালি সি ছুটি লৈ গুচি গ'ল নোৱাৰে কাৰণে, 30 হাজাৰ টকা এটা ক'ৰপৰা আনি দিব? সেই 30 হাজাৰ টকাটো গোটাবলৈ যাওঁতে তাক 3-4 মাহ লাগিব, খেতিয়ক এজনৰ বস্তু বিক্ৰী কৰিব, সেই 3-4 মাহত তেওঁৰ বেমাৰটো বেয়ালৈ গুচি যাব, তেতিয়ালৈকে ইনঅপাৰেবল হৈ যাব।
সরকারে এইটা পুনৰ খুলি দিয়াৰ ব্যৱস্থা কৰক, ৰোগীসকলৰ কাৰণৰ বাবে চিন্তা কৰি কথাটো বা অন্য কিবা এটা অল্টাৰনেটিভ কিবা এটা এৰেঞ্জমেণ্ট কৰি পেলাই তাৰপিছত বন্ধ কৰিব লাগিছিলে মোৰ মতে। আৰু আচলতে আৰু এটা কথা জানিব বিচাৰিম, যিহেতু যিসমূহ ৰোগী আপোনালোকে চিকিৎসা দিয়ে, চিকিৎসা প্ৰদান কৰে, সেইসকলৰ ফলত যিসমূহ আপোনালোকে চৰকাৰীভাৱে ধন লাভ কৰে সেয়া ঠিকে লাভ কৰি আছে? তাৰমানে সেইটো পইচাটো আহে কিন্তু মানে অলপ সময় লাগে, এতিয়া আমি মাৰ্চৰ পৰা পইচা পোৱাই নাই, তথাপিও আমি মিলাই মিলি এইখিনি সেৱাটো নিশ্চয়কৈ নিশ্চয়কৈ আছিলে। চিকিৎসক ৰূপম মহন্ত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে যি চিকিৎসা দি থকা হৈছে যদিও কিন্তু যি বিনামূলীয়া চিকিৎসা, এই বিনামূলীয়া চিকিৎসাৰ পৰা বঞ্চিত হ'ব লগা হৈছে ৰোগীসকল। যিহেতু বিভিন্ন সংগঠনৰ লোক আছে, মই চেষ্টা কৰিম যিহেতু ৰোগীৰ মাজতে হাহাকাৰ লাগিছে চিকিৎসালয়সমূহত, অকল মংগলদৈতে নহয় সমগ্ৰ অসমতে। চাওক, এই চৰকাৰখন যে পুঁজিপতিৰ চৰকাৰ, সাধাৰণ জনতাৰ প্ৰতি যে তেওঁলোকৰ দায়বদ্ধ নহয় বা সাধাৰণ জনতাৰ বা তেওঁলোকৰ চিন্তা চৰ্চাৰ প্ৰতি জনমুখী নহয়, এই কথা কিন্তু তেওঁলোকে বাৰম্বাৰ প্ৰমাণিত কৰি আহিছে। কাৰণ চাওক, আয়ুষ্মান কাৰ্ডৰ সাহসতে আমাৰ যিখিনি দুখীয়া জনসাধাৰণ আছিলে তেওঁলোকে ওলাই আহে, এখন চিকিৎসালয়ত ভৰ্তি হয়। আৰু এতিয়া হঠাৎ যেতিয়া যোৱা পৰহিয়ে খবৰটো পালে যে যিখন আয়ুষ্মান কাৰ্ডে আগতে প্ৰায় 150+ ৰোগক কভাৰ কৰিছিলে, এতিয়া সেই ৰোগৰ সংখ্যা কিন্তু 1500ৰ তুলনাত এতিয়া কিন্তু সেইকৈ 293টালৈ অৱনমিত হৈছে। গতিকে ভাবক যে যিখিনি চিকিৎসা আমাৰ সৰ্বসাধাৰণ জনতাক সচৰাচৰ প্ৰয়োজন হৈ থাকে, সেই চিকিৎসা সেৱাখিনিয়ে কিন্তু আজি আয়ুষ্মান কাৰ্ডে কভাৰ নকৰে। আৰু যিসমূহ বেমাৰ কভাৰ কৰে, সেই কভাৰ কৰা বেমাৰসমূহৰ কাৰণে কিন্তু যথেষ্ট সময় পোৱা হয়, আৰু সেইবোৰ বেছি সংখ্যক মানুহে কিন্তু বাহিৰত গৈ সেই চিকিৎসা কৰাৰ কাৰণে চিন্তা চৰ্চা কৰে। ইয়াতে যিহেতু সেই সুবিধাটো অসমত সেই এতিয়া আমাৰ যদি মংগলদৈৰ কথা ক'বলৈ যাওঁ বা অসমৰ কথা ক'বলৈ যাওঁ, যে আমাক সাধাৰণতে কেনেকুৱা ধৰণৰ আমাক আইচিঅ' কাৰ্ডখন আমাক যদি যদি বিনামূলীয়া যদি চৰকাৰী চিকিৎসালয়সমূহত পৰ্যাপ্ত সুবিধা থাকিলহেঁতেন তেতিয়াহ'লে আমি আয়ুষ্মান কাৰ্ডৰ প্ৰয়োজনীয়তা নাথাকিলহেঁতেন। চাওক, চৰকাৰী বিদ্যালয়, চৰকাৰী চিকিৎসালয় এইবোৰ অৱস্থা আমি আটাইয়ে জানো। চৰকাৰী বিদ্যালয়সমূহ লাহে লাহে বন্ধ হোৱাৰ এটা উপক্ৰম হৈছে, আৰু চিকিৎসালয়সমূহৰ যি এটা দুৰৱস্থা, আজি মংগলদৈ চিভিল হস্পিটেলত মানুহ গৈ থাকিব নোৱাৰে, তাত গৈ চিকিৎসা কৰিবৰ কাৰণে ভয় লাগে। কেতিয়াবা যদি এতিয়া চিপাঝাৰ যদি আপোনালোকে চাই, চিপাঝাৰত তাত এণ্টিভেনম নাথাকে, গতিকে তাত পৰ্যাপ্ত পৰিমাণৰ কোনো ধৰণৰ সুবিধা নাই, ডক্তৰ সময়ত নাথাকে, গতিকে তেনেকুৱা প্ৰেক্ষাপটত মানুহে কি সাহসত চৰকাৰী হস্পিটেললৈ যাব? সেইকাৰণে মানুহে আয়ুষ্মান কাৰ্ডখনৰ ভৰসাতেই এই ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহলৈ আহে। কিন্তু আজি যেতিয়া হঠাৎ এখন চৰকাৰে এখন মাধমাৰ সদোৱাৰ লেখীয়াকৈ এখন নোটিচ জাৰি কৰিছে যে এই 293টা বেমাৰৰ বাহিৰে কিন্তু কোনো ধৰণৰ বেমাৰ এই আয়ুষ্মান কাৰ্ডখনে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত তেওঁলোকে কভাৰ নকৰিব, গতিকে সাধাৰণ ৰাইজ হতাশ হৈছে। আৰু ৰোগীসকলৰ মাজত আমি দেখিছোঁ যে যেনেকুৱা ধৰণৰ এটা উদ্বেগজনক পৰিৱেশ, কাৰণ তেওঁলোকে কালি কাৰোবাৰ অপাৰেশ্যন আছিলে, আজি কাৰোবাৰ অপাৰেশ্যন আছে, পইচা গোটাব নোৱাৰাৰ কাৰণে বহুতে ৰোগীসমূহ উভতাই নিবলগীয়া হৈছে, বা কিছুমানে মাটি বন্ধ ৰোগী ৰোগীৰ মাজত ৰোগীৰ লগত হেতালি খেলাৰ নিচিনা হৈছে। নিশ্চয়কৈ এতিয়া চৰকাৰখনে আমি যেনেকুৱা ভাবিছিলোঁ যে দুখীয়াৰ চৰকাৰ, জনতাৰ চৰকাৰ, কিন্তু তাৰ পৰিপ্ৰেক্ষিত কিন্তু যি অভিযোগ তেওঁলোকৰ ওপৰত সদায় উত্থাপিত হয় যে তেওঁলোক পুঁজিপতিৰ কাৰণে কাম কৰে, একাংশ পুঁজিপতিৰ কাৰণে কাম কৰি থাকে, আজি যদিহে ৰোগীসকলক প্ৰয়োজন আছিলে ৰোগীসকলৰ চিন্তা চৰ্চা কৰা, হিতাধিকাৰী বনোৱাৰ পৰিৱৰ্তে যদি যিখিনি ৰোগীক চিকিৎসাৰ প্ৰয়োজন আছিলে চিকিৎসা সেৱাটো যদি উপলব্ধি কৰালেহেঁতেন, তেনেহ'লে তেওঁলোকে আৰু হিতাধিকাৰী সৃষ্টি কৰিব নালাগে। নিশ্চয়কৈ আচলতে সেই ৰোগীসকলৰ মাজত হাহাকাৰ লাগিছে সমগ্ৰ ৰাজ্যতে, কাৰণ আয়ুষ্মান কাৰ্ডৰ জৰিয়তে যিসমূহ চিকিৎসা বিনামূলীয়াভাৱে লাভ কৰি আছিল ৰোগীসকলে, সেয়া বৰ্তমান বন্ধ কৰি দিয়া হৈছে। বন্ধ কৰাৰ লগে লগে ৰোগীসকলৰ মূৰত মাধমাৰ পৰিছে, পানীত হাঁহ নচৰা অৱস্থা হৈছে, কাৰণ চিকিৎসা প্ৰদান কৰাৰ ফলত যি চিকিৎসা বিনামূলীয়াভাৱে হৈ আছিল, এই চিকিৎসা প্ৰদান কৰাৰ ফলত যথেষ্ট ধনৰ প্ৰয়োজন, এই ধন কিন্তু গাঁৱৰ লোকসকলৰ নাই, যাৰ কাৰণে এতিয়া এইসকল ৰোগীসকলক পুনৰ ঘৰলৈকে উভতাই নিব লগা এক পৰিৱেশৰ সৃষ্টি হৈছে।